আখ্যায়িত হৈছে, কাৰণ শিয়ালকাঠি এইটো আছিলে আগৰ চাবুৱা সমষ্টি, এইটো আগৰ লক্ষীমপুৰ লোকসভাৰ অন্তৰ্গত আছিলে। গতিকে ইয়াত আমি সাংগঠনিক কাম কাজ তেনেকে বিশেষ কৰা নাছিলোঁ। প্ৰথমবাৰৰ কাৰণে আমি যোৱা 6-7 মাহ সাংগঠনিক কাম কাজ কৰিছোঁ আৰু প্ৰথম নিৰ্বাচনী সভা হয় যিটোত আমি ইয়াতে আহি অংশগ্ৰহণ কৰিছোঁ আৰু প্ৰায় 4টা গাঁও পঞ্চায়তৰ পৰা 200তকৈ অধিক ইয়াতে নেতৃবৃন্দক লগত লৈ তেওঁলোকে জইন কৰিছে, যোগদান কৰিছে। গতিকে এনেধৰণৰ এটা সঁহাৰি প্ৰথমবাৰে আহি পাম বুলি মই ভবা নাছিলোঁ। তাৰ উপৰিও আজি এটা ডাৱৰীয়া বতৰ, ইয়াতে আমি যিখিনি ভাবিছিলোঁ তাতকৈ অধিক লোকহে উপস্থিত হৈছে, যথেষ্ট ভাল লাগিছে আৰু ৰাইজে গোটেই আম আদমি পাৰ্টিৰ বিষয়লৈ জানে এনেকুৱা এটা অনুভৱ হৈছে। তেওঁলোকে নিশ্চিতভাৱে দলটোক আগুৱাই লৈ যাব, কথাটো আমি সন্তুষ্টজনক বুলি ক'ম। যদিও মাজে মাজে অলপ অসুবিধা আহিছে, কিছুমান কষ্ট আহি আছে, কিন্তু হলেও যেতিয়া ৰাইজৰ সহায়টো চাওঁ তাতে কষ্ট ভাগৰ ক'তো অনুভৱ নহয়, আগবাঢ়ি যাওঁ আৰু তেনেকে। মানে কথাটো এনেকুৱা হৈছে যে আমি গাঁৱত যিখিনি সংগঠন বনাবলৈ আছে আমি বনাইছো আৰু চহৰতো যিখিনি বনাব লগা আছে বনালো, আৰু এই আমাৰ যিটো চিম্বল ঝাৰু চহৰত ইমানকে বুজাব লগা নাই। আমাৰ যিখিনি ভোট বেচ বা যোনে আমাক ভোট দিম বুলি ইতিমধ্যে মন বনাইছে তেওঁলোকে ঝাৰুটো যে আমাৰ প্ৰতীক হয় সেইটো বুজি পাই গৈছে, গাঁৱটো আমাৰ প্ৰতীক বুজি পাই গৈছে। কিন্তু বাগানৰ এনেকুৱা বহুত অঞ্চল আছে য'ত হয়তো ব্যক্তিগতভাৱে মোক চিনি পায় কিন্তু প্ৰতীকটো যে ঝাৰু হয় সেইটো নাজানে। গতিকে আমাৰ আটাইতকৈ ডাঙৰ চেলেঞ্জটো হৈছে যে আমি গৈ ঝাৰুটো চিনাকি কৰাই দিব লাগিব, আৰু সেইটোৰ কাৰণে আমাৰ হয়তো 60% কেম্পেইনিং, মই 100% নকওঁ, 60% কেম্পেইনিং আমাৰ বাগানত হৈ আছে, কিন্তু বাকী 40% কেম্পেইনিং গাঁৱতো কৰি আছো চহৰতো কৰি আছো, আৰু এইখিনি আগন্তুক দিনত আৰু বেছিকে হ'ব, আপোনালোকে দেখা পাব। মই এটা কথাই ভাবোঁ, ৰাইজক যেতিয়া আমি কথাখিনি কওঁ ৰাইজে বুজি পায় আৰু ৰাইজে এটাই মনত থিৰাং কৰিছে যে ভোটদান কৰি অৰবিন্দ কেজৰিৱালৰ প্ৰতি যিটো অন্যায় হৈছে তেওঁলোকে প্ৰতিবাদ জনাব আৰু আম আদমি পাৰ্টিক জিকাই মেলি আমি যেতিয়া আমাৰ আমাৰ সাংসদ অকল যাব নিশ্চিতভাৱে চৰকাৰৰ ওপৰত এটা হেঁচা প্ৰয়োগ হ'বই, আৰু যিটো ED বা CBI দুৰ্ব্যৱহাৰ হৈ আছে এই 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 মিছইউজটো ৰখাব পাৰিম বুলি এটা আমাৰ বিশ্বাস। মই প্ৰথমতে এটা কথা কওঁ যে কোনসকলে সেইটো তেনেধৰণৰ মন্তব্য দিছে মই তেওঁলোকক চিনি নাপাওঁ, প্ৰথম কথা হ'ল। দ্বিতীয় কথাটো হৈছে যে আমি এটা বস্তু নিৰ্বাচনৰ মাজত সদায় মন দিব লাগিব, নিৰ্বাচন 19 তাৰিখলৈকে আছে, 19 তাৰিখৰ পিছত কিন্তু নিৰ্বাচন শেষ হ'ব। আমাৰ একেখন সমাজ হয়, একেখন সমাজত আমি চবেই ভাই বন্ধু হিচাপে থাকিব লাগিব, যেনেকে আমি আজি আছো। আমি নিৰ্বাচনৰ মাজত বিভাজন সৃষ্টি কৰিব নালাগে বা এনেকুৱা মন্তব্য দিব নালাগে যিটো সমাজত বিভাজন সৃষ্টি কৰে। আমি যদি বিভাজনকাৰী ৰাজনীতি লওঁ তেতিয়াহলে কিন্তু 19 তাৰিখৰ পিছত যিখন সমাজ অসমত আমি দেখা পাম সেইটো হয়তো সুস্থ সমাজ নহব। যোনেও যি মন্তব্য কৰক, মই সবকে এটাই অনুৰোধ কৰিম যেন আমি সমাজৰ বিভিন্ন জাতি বৰ্গ সবকে সন্মান ৰাখি আমি মন্তব্যখিনি দিব লাগে। অসম সবৰে হয়, অসমখন সবৰে হয়, সবেই আমি তাত অংশীদাৰী হয়, কোনেও তাতে কাটোৰ মাজত বাজ বিচাৰ কৰিব নালাগে, সেয়াই মই ক'ব বিচাৰিম।